অসম চৰকাৰ কেবিনেটৰ বহুকেইটা ঘোষণা ইতিমধ্যে কৰি গৈছে। এই ঘোষণাকেইটাৰ ভিতৰত উল্লেখযোগ্য হ'ল যে গোৰ্খা ভাইসকলক অসমত বিভিন্ন ঠাইত ডি ভোটাৰ হৈ থকা তেওঁলোকক ডি ভোটাৰ সমস্যাটো গুচাই দিয়া হৈছে। কোচ ৰাজবংশী জনগোষ্ঠীত ডি ভোটাৰ বহু আছে, এই ডি ভোটাৰ কিয় গুচাই নিদিলে এই অসম চৰকাৰে আৰু কেবিনেটত কোচ ৰাজবংশী জনগোষ্ঠীৰ এই সমস্যা ইমান দীৰ্ঘদিনীয়া সমস্যাটো লৈ অসম চৰকাৰক আমি চিৰিয়াছ নেদেখিলোঁ আৰু অসম চৰকাৰে কেবিনেটৰ এই সিদ্ধান্ত কিয় নল'লে আমি অসম চৰকাৰক প্ৰশ্ন কৰিছোঁ। তাৰোপৰিও অসম চৰকাৰক আহ্বান জনাইছোঁ যে ডি ভোটাৰ গোৰ্খা ভাইসকলক যেনেধৰণে ৰেহাই দিয়া হৈছে কোচ ৰাজবংশী বৃহত্তৰ ভূমিপুত্ৰ এই জনগোষ্ঠীটো কোচ ৰাজবংশী লোকসকলকো যাতে ৰেহাই দিয়ে। দ্বিতীয়তে কেবিনেটত আৰু এটা সিদ্ধান্ত লৈছে যে ট্ৰাইবেল ব্লক এণ্ড বেল্টত বসবাস কৰি থকা এক্সিষ্টিং ট্ৰাইবেলৰ উপৰিও অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলক ইয়াৰ ভূমিৰ অধিকাৰ দিয়া হৈছে। বিশেষকৈ আহোম মৰাণ মটক তেনেধৰণৰ বিভিন্ন জাতিক ভূমিপুত্ৰসকলক ট্ৰাইবেল বেল্ট এণ্ড ব্লকত এই ব্যৱস্থাটোৰ ক্ষেত্ৰত তেওঁলোককো ৰেহাই দিয়া হৈছে। আনকি নেপালী ভাইসকলকো ট্ৰাইবেল ব্লক এণ্ড বেল্টৰ ভূমিৰ অধিকাৰ দিয়া হৈছে। কিন্তু দুৰ্ভাগ্যজনক বিষয় যে কোচ ৰাজবংশীৰ নামটো তাত উল্লেখ নাই। বৃহত্তৰ বি টি এ ডি এলেকাত কোচ ৰাজবংশীৰ লোকসকলে আজি বসবাস কৰি আহিছে। কোচ ৰাজবংশীৰ লোকসকলক অভিভক্ত গোৱালপাৰা জিলাৰ ভিতৰত ট্ৰাইবেল ব্লক এণ্ড বেল্টত স্পেচিয়েলি প্ৰটেক্টেড, কিন্তু অভিভক্ত গোৱালপাৰাৰ বাহিৰত তেওঁলোক প্ৰটেক্টেড নহয়। আজিৰ যি বি টি এ ডি গঠন হৈছে, এই বি টি এ ডি অৰ্থাৎ বি টি আৰত দুখন জিলাহে অভিভক্ত গোৱালপাৰাৰ অন্তৰ্গত, বাকী দুখন জিলা কিন্তু বি টি এ ডিৰ বাহিৰত, অভিভক্ত গোৱালপাৰাৰ বাহিৰত। গতিকে আমি দাবী জনাম যে বাক্সা আৰু ওদালগুৰি যিহেতু অভিভক্ত গোৱালপাৰাৰ বাহিৰত আৰু বি টি এ ডিৰ ভিতৰত, গতিকে এই দুখন জিলাৰ লোকসকলকো যেনেকৈ আহোম মৰাণ মটক বা গোৰ্খা ভাইসকলক ভূমিৰ অধিকাৰ দিছে, আমাৰ কোচ ৰাজবংশী এই দুইখন জিলাৰ লোকসকলকো ভূমিৰ অধিকাৰটো দিয়ে যাতে সেইখন লিষ্টত, যি কেবিনেটৰ যিখন লিষ্ট বনাইছে যিখন লিষ্টত কোচ ৰাজবংশীৰ নামটো বাদ পৰি গৈছে, কোচ ৰাজবংশীৰ নামটো অন্তৰ্ভুক্ত কৰিবৰ বাবে আমি দাবী জনাইছোঁ। তৃতীয়তে যেতিয়া কা আন্দোলন হৈছিল সৰ্বানন্দ সোণোৱাল চৰকাৰৰ ডাঙৰীয়াৰ দিনত দুটা বিশেষ ঘোষণা কৰিছিল কোচ ৰাজবংশী জনগোষ্ঠীসকলৰ, বিশেষকৈ কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদ আৰু এটা আৰ্থিক পেকেজ 126 কোটি টকাৰ। আমি দাবী জনাম যে যোৱা বাজেট অধিৱেশনত ছয় জনগোষ্ঠীৰ চাৰিটা জনগোষ্ঠীকে এই পেকেজটো মুকলি কৰি দিয়া হ'ল, আহোম মৰাণ মটক চুতীয়াসকলক তেওঁলোকৰ আৰ্থিক পেকেজটো মুকলি কৰি দিয়া হ'ল। কিন্তু যোৱা বাজেট অধিৱেশনত কোচ ৰাজবংশীক সেই আৰ্থিক পেকেজটো 126 কোটি টকাৰ আৰ্থিক পেকেজটো মুকলি কৰি দিয়া নহ'ল। আমি দাবী জনাম শীঘ্ৰেই অসম চৰকাৰে যাতে আমাক কোচ ৰাজবংশীয়ে তেওঁলোকে ঘোষণা কৰা এই আৰ্থিক পেকেজটো অতি সোনকালে আমাক মুকলি কৰি দিয়ে। তৃতীয়তে আমি দাবী জনাম যে যিহেতু কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদখন গঠন হ'ল, অন্তৰিম কমিটি এখন গঠন কৰি দিয়া হৈছে, স্বায়ত্ত শাসিত পৰিষদখন গঠন কৰি দিয়া হৈছে, এই স্বায়ত্ত শাসিত পৰিষদটো হাইকোৰ্টত এটা গোচৰত আজি ওলমি আছে। যিসকলে আমাৰে জনগোষ্ঠীয়ে হওক বা যোনেই নহওক, যোনে এই গোচৰটো তৰিছে তেওঁলোকক আমি আহ্বান জনাম যে অতি সোনকালে এই গোচৰটো তেওঁলোকে প্ৰত্যাহাৰ কৰক আৰু প্ৰত্যাহাৰ কৰি কোচ ৰাজবংশী জনগোষ্ঠীটোক উন্নয়নৰ স্বাৰ্থত আগুৱাই যাবৰ বাবে আমি তেওঁলোকৰ এই গোচৰটো উঠাই নিবৰ বাবে আহ্বান জনাইছোঁ। তৃতীয়তে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ দীৰ্ঘদিয়া যিটো সমস্যা জনজাতিকৰণৰ সমস্যা, এই জনজাতিকৰণৰ সমস্যাটো অতি শীঘ্ৰে সমাধান কৰিবৰ বাবে যিহেতু মন্ত্ৰী গোটৰ অধ্যক্ষ তেতিয়াৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আজি মুখ্যমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী হিচাপে তেখেতে আগভাগ লৈ তেখেতে যাতে এই জনজাতিকৰণৰ সমস্যাটো সমাধান কৰে আৰু তেখেতক আমি আহ্বান জনাম যে যিহেতু তেখেতৰ দিনতে মডেলিটিৰ যিটো কথা আহিছিল, মন্ত্ৰী গোটৰ মডেলিটিৰ প্ৰতিবেদনটো তেওঁ তেতিয়াই প্ৰস্তুত কৰিছিল যিহেতু তেওঁ দাখিল কৰা নাই, এই প্ৰতিবেদন অসম চৰকাৰৰ হৈ অতি শীঘ্ৰে দাখিল কৰি তেওঁ এই জনজাতিকৰণৰ প্ৰক্ৰিয়াটো অতি শীঘ্ৰে যাতে সমাধান কৰে। অন্যথা কোচ ৰাজবংশী জনগোষ্ঠীৰ ন্যায্য প্ৰাপ্য দাবীৰ বাবে অনাগত দিনত আন্দোলনৰ কথা পুনৰ বাছি ল'বৰ কাৰণে বাধ্য হ'ব। এইখিনিকে কৈছোঁ, কৈ পিনে অসম চৰকাৰ পুনৰ আমাক আহ্বান জনাওঁ যে এই ডি ভোটাৰ আৰু আমাৰ ভূমিৰ অধিকাৰ, এছ টিৰ সমস্যা, পুঁজিৰ গোটেইখিনি কথা যাতে শীঘ্ৰে তেওঁলোকে সমাধান কৰি দিয়ে। কোচ ৰাজবংশী জনগোষ্ঠীৰ তাহানিও নোহোৱা যিবিলাক অসুবিধা আছে, কোচ ৰাজবংশী জনগোষ্ঠীৰ গুৱাহাটীৰ মাজমজিয়াত এটা অতিথিশালা নাই, কোচ ৰাজবংশী জনগোষ্ঠীৰ জিলাবিলাকত কোনো ধৰণৰ আন্তঃগাঁথনি নাই, বাকী অসমৰ যিবিলাক সৰু সৰু
jadi kongkong jono kara gotito jono gusti bilakor jenerone aji amdo katoni gori uji sepoti to suke kune poti to jili jila bilakor kito apna loke jadi sai kuzi atun si jono gusti kin keptor kin to kuno dorono amdo katoni nai kuzi atun si jono gusti kuzi sai jo jete stapo no sil tahani kuzi okolo ata hunani kia kase Pasco besar, sokok besar, atau tokora besar, fungsi atau tokalor di bilang wajah smart apa sih? Ebilang smart kor, hongkong kanor kantor dulu, aji, unurang orang besar kalau mau dikasih berhak nggak kore. Aami berhak kore di sana. Aji jadi package itu dilakukan, aami untuk tok busa bus hamra itu, isu kiri sini aami aja hongkong kanor beri bawa ilu hebat. Aji aami busa fungsi okolor arti, unurang orang kantor, hamaja unurang orang, hikar unurang orang kantor aji arti ekos habis kucie. Ulet juga pemikiran perhan kori lehden. Jadi ke apa? Aji apa nak kor jodoh le? Akon sekarang kosno kori mau bisa risi le? Ki karena us jas fungsi zona gusti ke pekes tu bukanan nak kori le? Sorkar yang budget orang oti bekanan terus sorkar yang jane oti higien swasta kore. Ini mui kotak ini loh. Aji apa nak kor mati silo hari? Apa nak kor jodoh le? Aji kute amar dikini komersa amar dikini dabi. Amar dikini bahu dinia komersai komersai kini, apna lopor jodoh dia akan sorkan apa kami dangi boleh lo, akhara kisu, apna lopi ekde kini amar mormo bedona, upolop dikori amar komersai kini, kata sposto habe, prokah kori akan sorkan amar komersai kini bisti apa pun kore beli, kami apna lopor konon jodoh nasi.